Hello everyone, Namaskar guys. আজি মই দেখুৱাম এটা বহুত টেষ্টি আৰু সিম্পল Mati Kanduri recipe. Hello everyone, I'm Rupashri and welcome to my channel Live Life with Rups. এইখিনি হৈছে Mati Kanduri. মোৰ ৰিসেন্ট ইন্ডিয়া ভিজিটত মই গৈছিলো জয়নগৰ বেংগলোৰৰ এখন খুব ফেমাস জায়গা তাত মই ঠেলা এখনত এখিনি বেছি থকা দেখিলো তাৰে এপেকেট লৈ আনিছিলো এ আনি লৈ পেলাই মই কেচি দি গুটে পাতখিনি কাটিলো ঠাৰিখিনি পেলাই দিলো তাৰ পিছত ধুনিয়াকে ধুই ললো মই আকৌ শাক খাই বহুত ভাল পাওঁ মাৰ্কেটেড শাকবিলাক নহয় এই ৰাস্তাই পদুলিয়ে যে বেছি থাকে হেবিলাক বেছি ভাল পাওঁ আহক এতিয়া চাওঁ ৰেচিপিটো মই ধুনিয়াকে ধুই লৈ এখিনি মিহিকে কাটি ললো Mati Kanduri অকল অসমতে নহয় সাউথ ইন্ডিয়াটো খায় মহাৰাষ্ট্ৰটো খায় আৰু বেলেগ জায়গাটো খায় সাগে কৰ্ণাটকাত Mati Kanduri হনগনে সপু বুলি কয় সপু আকৌ হাকক কয় কাটি হৈ গল এতিয়া মই দেখুৱাম কি ইনগ্ৰেডিয়েন্টস লৈছো এখিনি বনাবলৈ এ সৰুকে পিয়াজ কুটি লৈছো জলকীয়া আৰু কেফুটমান লসুন ক্ৰাশ কৰি লৈছো এইখিনি হৈছে roasted মগু দালি গুৰি মই মগু দালিখিনি roast কৰি ললো তাৰ পিছতে গুৰি কৰি থৈছো এয়া শুকান জলকীয়া কেৰাহী এখনত বনাম কেৰাহীত অকমান তেল দি তেলখিনি গৰম হ'ব দিলো তাতে শুকান জলকীয়াখিনি দি দিলো শুকান জলকীয়াখিনি যেতিয়া ব্ৰাউন হৈ যাব বা কলা হৈ যাব তেতিয়া আপুনি পিয়াজখিনি দি দিব পাৰে লসুন আৰু পিয়াজখিনি ভাজি লোৱাৰ পিছত মই কেঁচা জলকীয়াখিনি দি দিলো আৰু অকমান ভাজি ললো মই এখিনি ভাজি থাকোতে নিমখ আৰু হালধি দি দিলো এসাও পিয়াজ আৰু লসুন ধুনিয়াকে ব্ৰাউন হৈ গৈছে এতিয়া আমি কাটি থোৱা শাকখিনি আদ দি দিম ভিডিওটো শেষ হোৱাৰ আগতে আপোনালোকে আকৌ সাবস্ক্ৰাইব বাটনটো দবাবলৈ নাপাহৰিব যেতিয়া শাকখিনি 80% মান কুক হৈ যাব তাৰ পিছত পিছি থোৱা roasted মগু দালি গুৰিখিনি এড কৰি দিম শাকখিনি ধুনিয়াকে সিজিলে এতিয়া মই roasted মগু দালি পাউডাৰখিনি এড কৰি দিম এই মগু দালি পাউডাৰটো বনোৱা বহুতেই ইজি মগু দালি কেইটামান ধুই ল'ব ধুই লৈ পেলাই শুকান কেৰাহী এখনত বা পেন এখনত ভালকে roast কৰি ল'ব অকমান সময় ভাজি ল'ব তেল নিদিয়াকে যেতিয়া অকমান ব্ৰাউনিশ কালাৰটো আহিব ঠাণ্ডা কৰি লৈ পিছি পেলাব সবজি বনাই হৈ গল এতিয়া মই এয়া গৰম ভাতৰ লগত ঘি দি হানি খাম আপোনালোকে বাৰু কেতিয়াবা এনেকে খাই পাইছেনে মোক কমেন্ট কৰি জনাবচোন আৰু আপোনালোকে কি ধৰণে Mati Kanduri ৰান্ধে মোক জনাব মইও কেতিয়াবা ট্ৰাই কৰি চাম আজি ভাতৰ লগত খাবলৈ ঢেৰ বস্তু আছিলে মুলা ভাজি টেংৰা মাছ মানে হিঙৰা মাছৰ সবজি তিল চিকেন কিন্তু মই আকৌ ঘি দি পেলাই এই ভাজিকনৰ লগত শুকানে ভাতকিটা খাইহে বেছি ভাল পালো যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পালে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব